গহপুৰত এয়া সত্ৰঙৰ সংহাৰী ৰূপ। খৰচুতা সত্ৰং এইদৰে হুৰহুৰাই সোমাই আহিছে গহপুৰ নগৰৰ মাজেৰে। তিনিটাকৈ স্থানত মথাউৰি ছিগাৰ পিছত গহপুৰৰ এক চাৰি আৰু ছয় নং ৱাৰ্ডত এতিয়া বান বিভীষিকা। জলমগ্ন হৈ পৰিছে এইসমূহ অঞ্চল। বুধবাৰে গহপুৰৰ বান পৰিস্থিতি পৰ্যবেক্ষণৰ বাবে আহিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত। কিন্তু বানৰ প্ৰকৃত ছবিখন মুখ্যমন্ত্ৰীক নেদেখুওৱাৰ অভিযোগ উত্থাপিত হৈছে। ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কেৱল এখন দলং দেখুৱাইয়েই গহপুৰৰ স্থানীয় বিধায়ক উৎপল বৰা আৰু গহপুৰ নগৰ সমিতিয়ে দায়িত্ব সামৰাৰ অভিযোগ উত্থাপিত হৈছে। সত্ৰং এতিয়া একাংশৰ বাবে সোণৰ কণী পৰা হাঁহ। সত্ৰঙৰ নামত আহিছে বছৰি লাখে লাখে টকা, কিন্তু বান পৰিস্থিতিৰ পৰা আজিও মুক্ত হোৱা নাই গহপুৰবাসী। 500তকৈও অধিক পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে প্ৰথমটো বানত। চাওক এইসমূহ বাসগৃহৰ দৃশ্য। এই দৃশ্য কিন্তু দেখিবলৈ নাপালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কালি মুখ্যমন্ত্ৰী আহিল, আপোনাৰ প্ৰশাসন কোনো নেদেখুৱালে। এম এল এ ডেৰশ মিটাৰ হ'ব নেকি আমাৰ ঘৰে আৰু চিগাডোখৰ। মুখ্যমন্ত্ৰীয়ে কিয় নেদেখুৱালে এই বস্তুটো, স্পটটো? হা, দলংটো দেখুৱালে, দলং ভাঙি গৈছে এণ্টি ৰোডৰ। চাওকচোন ৰাইজে, দলংটো ভাঙিছে না এইটো স্পট ভাঙিছে? স্পটত কিয় নানিলে? সত্ৰঙৰ বানৰ বাবে এতিয়া ভয়ানক দুৰ্যোগৰ মাজত দিন অতিবাহিত কৰিব লগা হৈছে এওঁলোকে। ঘৰ দুৱাৰ সা সম্পত্তি সকলো সত্ৰঙৰ বাঢ়নী পানীয়ে বুৰাই পেলোৱাৰ পিছত এতিয়া হাহাকাৰ অৱস্থাৰ সন্মুখীন হৈছে বানপীড়িত। গহপুৰৰ পৰা বিশ্বজ্যোতি সেনাপতি, DY365।